নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেললৈ। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ বি এম এল টি এণ্ড পেৰামেডিকেল কোৰ্চ চি ডাবল ই 2024 বৰ্ষৰ যিহেতু কাইলৈ এক্সাম অনুষ্ঠিত কৰা হ'ব, তো এক্সামৰ আগত আপোনালোকে এই এক্সামটো দি যাওক, নিশ্চয় আপোনালোকৰ অলপ হ'লেও হেল্পফুল হ'ব এক্সামৰ বাবে। তো চেম্পল পেপাৰ 100 মাৰ্কছৰ, তো কেনেকৈ পেপাৰখন ডাউনলোড কৰিব আপোনালোকক এবাৰ দেখুৱাই দিম। পেপাৰখনত কি কি ছাবজেক্ট আছে, অল ছাবজেক্ট আছে, আপোনালোকে চিন্তা কৰিবলগীয়া কোনো কথা নাই। চাৰিটা ছাবজেক্টৰে আপোনালোকৰ কুৱেশ্যন এনচাৰ দিয়া থাকিব। দুখন পেপাৰ আপোনালোকৰ মাজলৈ আগবঢ়াই দিম, এখন মিনি মক টেষ্টৰ আৰু এখন আপোনালোকৰ চেম্পল পেপাৰৰ 100 মাৰ্কছৰ। তো কেনেকৈ ক'ত ডাউনলোড কৰিব লাগিব সকলোবোৰ ডিটেইলছত জনাই দিম। তাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকৰ কাইলৈ এক্সামটো আপোনালোকে যাতে নিজৰ 100% বা 100% এফৰ্ট লগাব যে ছাকচেছ হ'ম বুলি। তো আমাৰ লাৰ্ণ উইথ কালাম জিগেনি চেনেলটোৰ পৰা টিচাৰসকলে আপোনালোকক সকলোকে বেষ্ট উইচেছ দিছে কাইলৈ এক্সামটোৰ বাবে। তো বেষ্ট অফ লাক, আপোনালোকে যিমান পাৰে নিজৰ 100% দিব, যিহেতু নিগেটিভ মাৰ্ক নাই, কৰি আহিব চেষ্টা কৰিব। আৰু এক্সামৰ শেষত আপোনালোকে যেতিয়া ওলাই আহিব, তাৰপিছত যেতিয়া আপোনালোকে কুৱেশ্যনখিনি মনত থাকিব, তেন্তে আমাৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি যিহেতু আপোনালোকৰ মাজলৈ মেমৰি বেষ্ট কুৱেশ্যন এনচাৰ দিবলৈ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকক পেপাৰ দুখন কেনেকৈ পাব মই আপোনালোকক প্ৰথমে দেখুৱাই দিম আৰু কুৱেশ্যন কেইটামানো দেখাই দিম। তো পেপাৰকেইখন আপোনালোকে পাব, মই আপোনালোকক জনাওঁ, কালাম জিকেনিষ্ট টেলিগ্ৰাম চেনেলটো আপোনালোকে ডাউনলোড কৰিব লাগিব, যিহেতু তাতে এই পেপাৰ দুখন লাভ কৰিব পাৰিব। তাত অলৰেডি পেপাৰ দুখন মই পাব্লিছ কৰিলোঁ, কিন্তু এনচাৰ কি দিয়া নাই। তো আপোনালোকে এক্সামটো দি লওক, কেই নম্বৰ পায় কমেণ্ট ছেকশ্যনত জনাবহি। তো তাতে দুখন পেপাৰ মই দি থৈছোঁ, দুইখনৰে আপোনালোকে এনচাৰসমূহ কৈ কিমান নম্বৰ পাব, মই এনচাৰকেইখন তাতে পাব্লিছ কৰি দিম, লগতে কমিউনিটি পষ্টতো দি দিম। তো তাতে আপোনালোকে চাই ল'ব পাৰিব। তো পেপাৰখন চাই লওঁ কি কি ছাবজেক্টৰ দিয়া আছে। তো পেপাৰখন চোৱাৰ আগতে আপোনালোকক এটা কথা কওঁ যে আপোনালোকে এই পেপাৰ দুখন বা এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে সকলোৱে গম পায় যে লাৰ্ণ উইথ কালাম জিকেনিছ নামৰ চেনেলটোৱে আপোনালোকৰ মাজলৈ প্ৰতিদিনে ভিডিঅ' দিয়াৰ উপৰিও চেম্পল পেপাৰ প্ৰস্তুত কৰি উলিয়াই দিছে এক্সামৰ আগত। তো সেই গতিকে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে। আৰু এক্সামৰ পিছতো আপোনালোকৰ কাউন্সিলিঙৰ ফৰ্ম কেনেকৈ ডাউনলোড কৰিব পাৰিব বা ফিল আপ কেনেকৈ কৰিব সকলোবোৰ ডিটেইলছত জনাই থাকিম। কাউন্সিলিঙৰ কি কি ডকুমেণ্টছ নিব লাগিব সকলোবোৰ ডিটেইলছত জনাম। তো চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিবলৈ নাপাহৰিব। তো আগবাঢ়িছোঁ, পেপাৰকেইখন প্ৰথমে আপোনালোকক দেখুৱাই ল'ম। মই ক'লোৱে টেলিগ্ৰাম চেনেলৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, তাতে ক্লিক কৰি আপোনালোকে জইন হৈ PDF দুখন বা পেপাৰ দুখন ডাউনলোড কৰি ল'ব পাৰিব। তো কালাম জিগেনিছৰ অফিচিয়েল টেলিগ্ৰাম চেনেলত আমি আহিলোঁ। নেক্সট আপোনালোকৰ ইয়াত দেখা পাইছে, ইয়াতে পেপাৰ দুখন, এইখন এখন শ্বেয়াৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ BSc নাৰ্ছিং CEE ফুল মিনি মক টেষ্ট, আৰু লগতে নেক্সট তলত দিয়া আছে BND ফাৰ্ম চেম্পল পেপাৰ। যিহেতু চিলেবাছ একেই হয়, সেই গতিকে আপোনালোকক বেলেগ মই কুৱেশ্যন দিয়া নাই, এই দুখনকে আপোনালোকক কুৱেশ্যন হিচাপে দিছোঁ। অপেন কৰি চাব, আপোনালোকে অপেন কৰি চালে দেখা পাব, দুইখনে অপেন কৰি দেখুৱাম আপোনালোকক, ৱেইট কৰিব। ইয়াতে চাব আপোনালোকে স্পেচিয়েল মিনি মক টেষ্ট বুলি আছে। তো ছাবজেক্টকেইটা দিয়া আছে ইয়াতে, ইংলিছ, বায়'লজি, ফিজিক্স, কেমেষ্ট্ৰি গোটেইকেইটাই লাষ্ট ফিউ মিনিট ৰিভিজন হিচাপে আমি দিছিলোঁ। তো আপোনালোকে লাষ্ট এক্সামৰ বাবে ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰে। তো ইংলিছৰ প্ৰথম শ্লাইড দিয়া আছে। তো কুৱেশ্যন এই ধৰণে থাকিব, চ'জ দি কাৰেক্ট এণ্টনিম কি হ'ব বা চিনোনিম কি হয়, এডমনিছৰ কি হ'ব, শুদ্ধ এনচাৰ দিব লাগিব আপোনালোকে প্ৰথমে কমেণ্ট ছেকশ্যনত। কুৱেশ্যনখিনি এনচাৰ এটাকৈ আপোনালোকে পাৰ্ট ইংলিছ প্ৰথম পাৰ্টটো এই ধৰণে লিখি ল'ব কপিত, তাৰপিছত বায়'লজি এই ধৰণে লিখিব, কুৱেশ্যন নাম্বাৰ ওৱানৰ এনচাৰ কি লিখিব, এ যদি হয় এ লিখিব, যদি বি হয় বি লিখি আপোনালোকে এনচাৰসমূহ আমাৰ যোনখন এনচাৰকেইটাৰ লগত মিলাই কৰি আপোনালোকে কেই নম্বৰ পালে আপোনালোকৰ নিজৰ স্ক'ৰসমূহ ক'ব পাৰিব। নেক্সট আপোনালোকে ইয়াৰ এণ্টনিম দিয়া আছে, এই ধৰণে দিয়া আছে এণ্টনিম, ভইচ চেঞ্চ সকলোবোৰ দিয়া থাকিব আপোনালোক, কাৰেক্ট টেন্স, ইডিয়মছ এণ্ড ফ্ৰেজেছ, এই গ্ৰুপ অফ ওৱানৰ ছাবষ্টিটিউচন থাকিব সকলোবোৰ, তাৰপিছত বায়'লজিৰ থাকিব, সকলো কুৱেশ্যন পাব, শ্লাইড হিচাপেও পাব পাৰে আপোনালোকে, ফিজিক্সৰ সেইধৰণে পাব, তাৰপিছতে আপোনালোকৰ কেমেষ্ট্ৰি পাব সেইধৰণে কেমেষ্ট্ৰি পাব। আৰু নেক্সট শ্লাইড চাব, এইখন পেপাৰত আপোনালোকৰ চেম্পল পেপাৰ চাব, BND ফাৰ্মৰ বাবে আমি প্ৰস্তুত কৰি উলিয়াইছিলোঁ চেম্পল পেপাৰ। এইখন ইংলিছ চাব, গোটেইখন দিয়া আছে। তো ইংলিছৰ পেপাৰ এখন,
25টা কোয়েশ্চন পাব। তার পিছতে আপনার নেক্সট পার্টত পাব পেপারখন সলভ করবলে নাপাহরিব, নিশ্চয়কৈ এক্সামত সহায় করব। বায়োলজি পাব, বায়োলজির 25টা পাব এই ধরনের। তার পিছতে আপনার বায়োলজি 25, কেমেস্ট্রি পাব, এই ধরনের গোটেই পেপারখনে পাব আপনাদের। তো ডেসক্রিপশনতে মই লিঙ্কটো দিছো, গোটেই কোয়েশনখিনি আপনাদের সলভ করবলে চেষ্টা করব আর এনসার সমূহ মিলাই করে স্কোর কিমান হল জানাবলে নাপাহরিব। তো কাইলে এক্সামের বাবে আজিয়ে কলো বেস্ট অফ লাক, সকলে নিজের 100% এফোর্ট লগাও, নিশ্চয় সফলতা অর্জন করব। আমার টিমের ফালের পর আপনার আকো এবার কোথাও যে বেস্ট উইশেস থাকলে সকলে নিজের 100% দিও। তো ধন্যবাদ, নেক্সট ভিডিও লগ পাওয়া।